আজি আমাৰ হৈতে এজন বিশেষ অতিথি আছে কোকৰাঝাৰৰ সাংসদ নৱশৰণ ডাঙৰীয়া দাদা নমস্কাৰ নমস্কাৰ আজি অকণমান বাহিৰলৈ ওলাই আহিলোঁ হয় বোলো নিৰ্বাচনী এটা টেনশ্যন প্ৰেছাৰটো হৈছেই তো অকণমান মুকলি বতাহ আৰু বৰষুণ দিয়াৰ পিছত গুৱাহাটীৰ গোটেই পৰিৱেশটো খুব নিকা ধুনীয়া হৈ গৈছে এতিয়া কথাটো হ'ল নৱশৰণ ডাঙৰীয়াৰ এইবাৰ হেট্ৰিক কৰিব নে নাই মইতো নিশ্চিত আমাৰ জনসাধাৰণ ডিটাৰমেণ্ট যে নৱশৰণ নিশ্চিতভাৱে তৃতীয়বাৰৰ কাৰণে এইবাৰ নিৰ্বাচন খেলি যুক্ত হ'ব পাৰিব বুলি আমি দৃঢ় বিশ্বাসী এই বিশ্বাসটোৰ আধাৰ কি হ'ল মানে তিনিটা যদি বিশেষ বিন্দু দিব পাৰে যে এই তিনিটা বিন্দুত নৱশৰণীয়া আৰু তেখেতৰ ভোটাৰ ৰাইজ বিশ্বাসী যে এইবাৰ তৃতীয়বাৰৰ বা হেট্ৰিক কৰিব নৱশৰণীয়া আমাৰ প্ৰথম এটা প্ৰতিশ্ৰুতি আছিল যে কোকৰাঝাৰত যিটো বুলেটৰ ৰাজনীতি চলিছিল হয় আমি সেইটো বন্ধ কৰি বেলেটলৈকে বা ই ভি এমলৈ কেনেকৈ আনিম সেইটো আমাৰ কাৰণে চেলেঞ্জ আছিল আৰু সঁচাকৈ আমি যথেষ্ট সুখী যে আজিৰ দিনত আমি নিশ্চিতভাৱে ক'ব পাৰোঁ কোকৰাঝাৰ এতিয়া বুলেটৰ ৰাজনীতি চলে নচলে ইয়াত বেলেটৰ ৰাজনীতি চলিব দ্বিতীয়তে এই এই প্ৰথম খণ্ডতে কথাটো ক'ব লৈছোঁ যে বেলেটৰ ৰাজনীতি কিন্তু শেষ হ'ল আৰু তাৰ কিন্তু তাৰ ক্ৰেডিট বহু কিন্তু এই চৰকাৰখনলৈও যায় কাৰণ বহুকেইটা চুক্তি হ'ল চুক্তিৰ পিছত শেষৰটো চুক্তিৰ পিছত এতিয়া আৰু অসমত সেই বুলেটৰ পৰিৱেশো নাই আৰু সেই মুক্ত মনে মানুহে ভোট দিবও পাৰে চ' তাৰ কৃতিত্ব আপুনি বেছিকৈ লৈছে নে বৰ্তমান যিখন কেন্দ্ৰ আৰু অসমৰ চৰকাৰ আছে তাৰ কৃতিত্ব বেছি আছে মই ভাবোঁ এই কৃতিত্বটো একমাত্ৰ কোকৰাঝাৰবাসী ৰাইজৰ কাৰণ কি বুলি ক'লে তাত ছিষ্টেম ট'টেলি ফেইল হৈছিল যে যেতিয়া আপোনালোকে যিটো কথা কৈছে হয় যে কি কয় আহক এইখিনি হয় যিটো কথা কৈছে যে আচলতে ক্ৰেডিটটো চৰকাৰে যাব পাৰে 2003 চনত যেতিয়া BTC একৰ্ড কৰিছিল তেতিয়ালৈকে বাৰু ঠিকে আছিলে কিন্তু 2003 চনত BTC একৰ্ড কৰাৰ পিছত তেওঁলোকে কেলেই ইয়াত শান্তি প্ৰতিষ্ঠা কৰিব নোৱাৰিলে 2014 চনত নৱশৰণে কেলেই আহিব লগা হ'ল আৰু নৱশৰণে আগতে অহাৰ আগতেও ইয়াত যথেষ্ট প্ৰয়াস হৈছিলে সেই প্ৰয়াসত কিন্তু আমাৰ ৰাইজেও ফেইল হৈছিলে বা চৰকাৰেও তাৰ যিটো সুফল পাবলৈকে পোৱা নাছিলে হয় ক্ৰেডিটটো চৰকাৰৰ পক্ষত কিছু হ'লে যাব এইটো নোযোৱা নহয় কিন্তু তাৰমানে এইটো নহয় যে তেওঁলোকে গোটেইখিনি কৈছে ইয়াত মেক্সিমাম আছে ৰাইজৰ দ্বিতীয়তে তাত নৱশৰণীয়াৰ পাৰ আছে চৰকাৰৰ পাৰ আছে অকল আন্দোলনকাৰীসকলৰ পাৰ আছে যে তেওঁলোকে দেখিলে যে নৱশৰণীয়া সমগ্ৰ আহি খাৰা হ'ল তেওঁলোকেও জানিলে যে এতিয়া আৰু সেইটো সম্ভৱ নহয় সেই পৰিস্থিতি নাই গতিকে সেইকাৰণে তেওঁলোকৰো কিছু ক্ৰেডিট আছে নোহোৱা নহয় আজি হয়তো কিছুমানে ক'ব খোজে যে তেওঁলোকেই কৰিছে এইটো এটা কালেক্টিভ মানে মানে ৰিজাল্ট বুলি ক'ব পাৰি কিন্তু তাত বেছিকৈ ক্ৰেডিটটো যাব কোকৰাঝাৰ সমষ্টি ৰাইজৰ আৰু ছেকেণ্ড ক্ৰেডিটটো যাব নৱশৰণীয়া তাৰপিছত বাকীবিলাক BPFৰ প্ৰাৰ্থী আছে UPPLৰ প্ৰাৰ্থী আছে খাম্পা বৰগেৰী আছে গৰ্জন মুছাহাৰী আছে এতিয়া কথাটো হ'ল যে আপোনাৰ BPF UPPL সকলো প্ৰাৰ্থী আছে আৰু এইবাৰ কোৱা হৈছে যে BPFৰ উত্থান হৈছে কোকৰাঝাৰ বা বড়ো অঞ্চলত এইবাৰ BPFৰ উত্থান হৈছে আৰু BPFৰ মুৰব্বীগৰাকীয়ে নিজেও দাবী কৰিছে যদি কোকৰাঝাৰত BPFৰ উত্থান হৈছে তেতিয়াহ'লে কিন্তু আপোনাৰ কাৰণে একেবাৰে পোনপটীয়া প্ৰত্যাহ্বান প্ৰথম কথা মই আটাইলৈ আমাৰ শুভেচ্ছা জনাইছোঁ এই কথাটোত লজিক আছে নোহোৱা নহয় যদি বিগত সময়খিনিত মানে বিশেষকৈ 14-15-19ৰ পিছৰ যিটো অৱস্থা আছিল তাতকৈ অলপ উত্থান হৈছে হয় কিন্তু এইটো উত্থান মানে এইটো নহয় যে নৱশৰণীয়া বিপদ হ'ব এইটো উত্থান মানে নৱশৰণীয়া ভাল হৈছে কাৰণ যিখিনি ভোট BPFৰ ফালে আহিব সেইখিনি BPF নাহিলে UPPLৰ ফালে যাব সেইকাৰণে এই দুইটা ভোটটো BPFৰ ফালে বেছি আহিলে UPPLৰ ফালে কমি যাব কথাটো নৱশৰণীয়া ভোট কম বেছ নহয় কাৰণ কি বুলি ক'লে যে যোৱা বিগত দুটা লোকসভা নিৰ্বাচনত চন্দ্ৰমোহন ডাঙৰীয়া প্ৰথম আছিলে ইয়াৰ পিছত প্ৰমীলা বাইদেউ আছিলে এবাৰ কংগ্ৰেছৰ লগত তেওঁলোকৰ চৰকাৰ আছিলে এবাৰ BJPৰ লগত চৰকাৰ আছিলে ইমান ভাল দিনা তেওঁলোকে নৱশৰণীয়াক হাৰাব নোৱাৰিলে গতিকে বেলেগে পলিটিকেল এনালাইজাৰবিলাকে সুধিলে ক'ব যে আচলতে এইটোতো মানে হাস্যকৰ কথা দ্বিতীয়তে খাম্বা বা আমাৰ যিটো জয়ন্ত তেওঁলোক হ'ল ছাবষ্টিটিউট প্লেয়াৰ আচল হয় হয় আচল মেইন প্লেয়াৰবিলাকতে হাৰি গৈছে ইমানে যথেষ্ট মানে মানে কি কয় মানে হেৰি আৰু তেওঁলোকে মানে তেওঁলোকে নিজকে ভাবে যে এইবাৰ ইলেকশ্যন জিকাটো মাত্ৰ সময়ৰ বেপাৰ যাৰ কাৰণে তেওঁলোকে হয়তো আমাক ডাইৰেক্ট নোৱাৰিলে ইনডাইৰেক্টলি হয়তো আমাৰ ক্ষেত্ৰত মানে ক্ষতি কৰাৰ কাৰণে চেষ্টা কৰিছে গতিকে আমি ন মেটাৰ আমাৰ কাৰণেতো এনেকুৱা প্ৰতিবন্ধক আছে
আগতে আমাৰ সমুখত বন্দুক আছিলে এতিয়াতো বন্দুকটো অলপ বেকবটত গুচি গ'ল এতিয়া এনেকুৱা পলিটিকেল কনস্পিৰেচি চলিব চলি থাকক সেইবিলাকৰ কথা নাই ইয়াৰ পিছত আকৌ মানে আমাৰ বিৰুদ্ধে কাবা কাবা খাৰা কৰিব চাইছে নৱশৰণে যাতে এটা মিছ হেৰি হৈ যায় ৰাইজৰ মাজত এনেকুৱা ধৰণৰ চেষ্টা চলিছে এইবিলাক চলিব মই ভাবোঁ এইটো পলিটিকেল পাৰ্টি এতিয়া আৰু আমি আগৰ নিচিনা অলপ হ'লেও মিছিয়ৰ হৈছোঁ যে পলিটিকেল ফ্লেক্সিবিলিটি কেনেকুৱা পলিটিকেল দুটা টাৰ্ম আপোনাৰ এই দুটা টাৰ্মত নৱশৰণীয়াই কি শিকিলে হীৰাশৰণীয়াই কি শিকিলে আৰু নৱশৰণীয়াই কি শিকিলে চাওক প্ৰথম কথাটো হ'ল মই অকল কোকৰাঝাৰ নহয় গোটেই ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত ঘূৰি মই এটা কথা নিশ্চিত হৈছোঁ যে আজিৰ দিনত সৰ্বে সৰ্বাটো হ'ল পলিটিক্স উইদাউট পলিটিক্স একো পচিবল নহয় সেইকাৰণে মোৰ এটা আগ্ৰহ যে কোকৰাঝাৰ ৰাইজে জানিয়ে হওক নাজানিয়ে হওক এটা ডিচিশ্যন লৈছিল যে আমি এজন এম পি দিল্লীত পঠাব লাগে পাৰ্লিয়ামেণ্টত সেই পঠোৱাৰ সুফলটো তেওঁলোকে পাইছে আৰু এটা কথা এইবাৰ মানে 2022ৰ এবাৰ উঠিছিলে উত্থাপন হৈছিলে এতিয়া নিৰ্বাচনৰ ঠিক প্ৰাক মুহূৰ্তত নৱশৰণীয়া এছ টি হয় নে নহয় এছ টি চাৰ্টিফিকেট নৱশৰণীয়াৰ আচলতে নৱশৰণীয়াই সেইখিনিত অকণমান জালিয়তি কৰিছে সেই উত্থাপন হৈছে স্ক্ৰুটিনি কমিটিৰ সময়ত সন্মুখত সেয়া আছে আৰু আপোনাৰ সেইটো বস্তু আপোনাৰ এতিয়াও মানে তাৰ ডিচিশ্যনটো আহিব বাকী আছে দাদা আহক এইখিনিতে বহোঁ নাই এই ক্ষেত্ৰত চাওক যে এইটো 2014ত আমি প্ৰথম যেতিয়া ইলেকশ্যন তেতিয়াও আহিছিলে যে নৱশৰণীয়া এছ টি নহয় কাৰণ নৱশৰণীয়া এছ টি হিচাপে চাৰ্টিফিকেট বৰগোচাৰী চাবকাষ্ট বৰগোচাৰী হিচাপে আছে 14ত যিটো চেলেঞ্জ হৈছিলে হাইকোৰ্টত সেইটো হাইকোৰ্টত জিকিলোঁ আমি চুপ্ৰিম কোৰ্টত জিকিলোঁ তাত আপুনি প্ৰমাণ কৰিলে যে আপুনি চাবকাষ্ট বৰগোচাৰী তেওঁলোকে প্ৰমাণ কৰিব নোৱাৰিলে ঠিক আছে আমি নহয় বুলি কৰিব নোৱাৰিলে দ্বিতীয়তে আকৌ 19ত কৰিছিলে আমি হাইকোৰ্ট জিকিলোঁ চুপ্ৰিম কোৰ্টত পেণ্ডিং হৈ আছে এই একেধৰণৰ আৰু পিটিশ্যন লগাইছিলে হাইকোৰ্টত সেইবিলাকো ডিছমিছ হৈ গ'ল আৰু এই 19ত তেওঁলোকে স্ক্ৰুটিনি কমিটিৰ ওচৰত এটা পঠাইছিলে এইটোলৈ আৰু স্ক্ৰুটিনি কমিটি শেহতীয়াভাৱে ক'লে যে নৱশৰণীয়া বৰগোচাৰীমূলত নহয় যাৰ কাৰণে তেওঁলোকে চাৰ্টিফিকেট কেঞ্চেল কৰাৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে বা কৰিছে আৰু এইটো আমি হাইকোৰ্টত চেলেঞ্জ কৰিছোঁ যে আমি ইণ্টাৰিম অৰ্ডাৰৰ কাৰণে যে কমচে কম ষ্টেটো দিব লাগে যাতে আমি ইলেকশ্যনটো খেলিব পাৰোঁ তাৰপিছত ইহঁতো 5 বছৰ যুঁজ হয় 10 বছৰ যুঁজ হৈ থাকিব গতিকে এই ক্ষেত্ৰত আমি যোৱা 20 তাৰিখে হেয়াৰিং আছিলে দুই পক্ষৰ মানে আমি শুনিছোঁ মই আশা কৰোঁ যে নিশ্চিতভাৱে আললৈ ষ্টে দিব কাৰণ এইটো প্ৰক্ৰিয়া অলপ লম্বা হ'ব আৰু যিহেতু আমি 10 বছৰ এম পি হ'লোঁ গতিকে ইয়াক হয়তো তেনেকুৱা ধৰণৰ এটা কনস্পিৰেচিও আছে পলিটিকেল যে যাতে আমি ইলেকশ্যন খেলিব নোৱাৰোঁ আৰু গাঁওবোৰ আপুনি জানিব আজিৰ দিনত টোটেলি নৱশৰণীয়াৰ ফালে ভোট কিন্তু পলাৰাইজ হৈ আছে গতিকে আমাৰ বিপক্ষবিলাকে চবেই জানে নৱশৰণীয়া তাত ইলেকশ্যন খেলিলে তেওঁ হৰাব পৰা কণ্ডিশ্যনটো নাই তাৰ কাৰণে এইটো কৈছে দ্বিতীয়তে মানে আপোনাৰ গোটেই সেই এছ টিৰ যি আকৌ পুনৰ যে আপুনি এছ টি হয়নে নহয় সেই বিষয়টো আকৌ যে সন্মুখলৈ আহিছে দ্বিতীয়তে আমি এটা অভিখণ্ড দিবলৈ এইটো ফেক্টটো মই অলপ কৈ থওঁ কাৰণ এইটো নহ'লে মানুহৰ ওচৰত হৈ যাব যে আচলতে ইয়াৰ মেইন কথাটো আহিছে যে আমাৰ দেউতাৰ দেউতাকৰ মাটিৰ কাগজত সৰুকচ বুলি লিখা আছে সৰুকচ কোৰ্টত মানে তেওঁলোকে সেইবিলাক দাখিল কৰিছে এতিয়া চাওক মাতৃৰ লগত এইটো কোনো কথা নাই ট্ৰাইবেলটো মাতৃৰ লগত নাহে যদি মাতৃৰ লগত আহিলেহেঁতেন আমাৰ ফাদাৰৰ মানে মাকটো বড়ো আছিলে তেতিয়াহ'লেতো তেওঁৰ সন্তান মানে হেৰি কোনো আহিবই নালাগে ঠিক তেনেকৈ সৰু কচটো আমাৰ দেউতাৰ দেউতাই লেখা নাছিলে কাৰণ তেওঁলোকে লেখা পঢ়া নাজানিছিল আমাৰ দেউতাই লেখা পঢ়া নাছিল তেওঁ লিখা নাছিলে গতিকে কোনোবা কানন গৈ সি লিখিছিলে আৰু ইণ্টাৰেষ্টিং কথা এই যে দাস ডেকা শৰণীয়া হাজৰিকা এইসকল উপাধি লেখা লোকৰ 95% মাটিত সৰুকচ বুলি লেখা আছে আৰু এইটো প্ৰায় 1929-30 যিটো ছেটেলমেণ্ট তাত তাৰ পৰা হোৱা বুলি আমি অনুমান কৰিছোঁ কাৰণ তাৰ আগৰবিলাকো অলপ বেলেগ আছে তাৰ আগৰবিলাক বড়ো বা এনেকুৱা ধৰণৰ বস্তুবিলাক আছে দ্বিতীয়তে যদিও নৱশৰণীয়াৰ বিৰুদ্ধে এইটো কৰা হৈছে কিন্তু এই গোটেইটো প্ৰমাণ হোৱাৰ পিছত কিন্তু চবলৈকে যাব আৰু সময়ে সময়ে চৰকাৰবিলাকে ডিচিশ্যন লয় যে এই মানুহখিনিক কেতিয়াবা কছাৰী কেতিয়াবা ৰাভা কেতিয়াবা বড়ো কছাৰী হিচাপে তেওঁলোকে চাৰ্টিফিকেট ইছ্যু কৰে এতিয়া আমাৰ নামটো যেতিয়া আহিছে যে নৱকুমাৰ দাসৰ সলনি শৰণীয়া কেলে হ'ল আমি যেতিয়া মেট্ৰিক পৰীক্ষা দিম ফৰ্ম ফিল আপৰ টাইমত শৰণীয়া ছাত্ৰ সন্থাৰ সংগঠনৰ মানুহবিলাকে কৈছিল যে এটা ডিছকাশ্যন আমাৰ হৈছে বা এইটো হৈছে যে যিসকল সঁচাকৈ এই দাস ডেকা বুলি তেওঁলোকে শৰণীয়া হ'ল যে শৰণীয়া লেখক তেতিয়াহ'লে তেওঁলোকে কিন্তু চাৰ্টিফিকেট নহ'লে চাৰ্টিফিকেট নাপাব আৰু আমাৰ দেউতাৰ কথাটো দেউতা প্ৰথমে ডেকা লেখা আছিলে দেউতা হেনো পুলিচত চাকৰি কৰিছিল
কিন্তু পুলিশের চাকরি ভাল নালে আর্মির চাকরি যাব লাগে আর্মির যোগানে তো দাস লিখিলে কারণ নহলে ভেরিফিকেশন পুলিশ থাকতে আর্মি হব নয় আকো আমি যেতিয়া মানে ক্লাস টেনত পড়ি থাকা সময় আমার সংগঠনের লিডারবিলাকে আহি কলে সেইমতে তেওঁলোকে অফিসত গৈ গৈ আমার নামবিলাক বদলাই দিছে অভিভাসলি আমি যেতিয়া সরণিয়া লিখিলো দেউতা সরণিয়া কেতিয়া লিখিলে আমি হয়না মেট্রিক পরীক্ষা সময় লিখছো 85ত সরণিয়াটো মানে আপনার টাইটেলটো ইমান যে মানে দেউতার টাইটেল সকল যে ইমান মানে সানমিহনী হয়ে আছে বা খেলিমেলি হয়ে আছে সেটা কোনো একটা পর্যায়ত গিয়ে আপনি শর্ট আউট করব নোয়ারিলে নাকি না চাওক আসলে ইয়াত যেটো জেনুইন যেটো জেনুইন যেটো সত্য সত্য সেখানে আমার মহামান্য আদালতত কয়া হয়েছিল যে আলটিমেটলি তেওঁলোকে তো স্বীকার করে লৈছে যে নবহরণীয়া সরুগজ লেখা আছে তেও এস টি নহয় বড় কসাই নহয় কিন্তু তেওঁলোকে দাস ডেকা হরণীয়া হাজরিকা এইবিলাক লেখা মহিলাই লোক যে কল্লক কছারী হরণীয়া বলে তেওঁলোকে স্বীকৃতি দিছে দি কিনে তেওঁলোকে সুকীয়াকে তেওঁলোকে দিল্লীলৈকে প্রেসিডেন্সিয়াল অর্ডারত এইবিলাক কছারী হরণীয়া হিসাবে সোমাব লাগে বলে তেওঁলোকে অলরেডি পঠাইছে আকো 2018 তেওঁলোকে এটা ডিসিশন তেওঁলোকে লৈছিলে গতি বিষয়টো এনেকুৱা যে সরকারের হাতত বেপাতো সরকারে নবহরণীয়া ব্যক্তিগতভাবে কোনো কারণে সার্টিফিকেট লোক কন্ডিশন নাই আজি যদি ফেক হয় মই ফেক নহয় সরকার ফেক কারণ তেওঁলোকর বিভিন্ন মিনিষ্টারবিলাকে প্রতিটো সময়বিলাকত কেতিয়াবা কয় যে আপনাদের কছারী হিসাবে লোক কেতিয়াবা আপনাদের রাভা হিসেবে লোক কেতিয়াবা কয় বড়গছারী হিসেবে লোক কিন্তু মোর দক নহয় মই এটা কথাই সুধিছিলো যে নবহরণীয়া ট্রাইবেল হয় না নয় ট্রাইবেল হয় গতি কথাটো আহিল সরুকস কুচ কছারী সরুকস গতি এওঁলোকে কৈছে সরুকস কোনো বড়গছারীত নাই তেতিয়াহলে মই এটা কথা কৈছো আমার উকিলেও কৈছে যে সরুকস বলে অসমত কোনো জাতিয়ে নাই তো না এস সিত আছে না এস টিত আছে না ও বি সিত আছে না মাইনরিটি আছে কতই নাই তেতিয়া এইটো কৰপৰা হল এইটো জবাব তো সরকারে দিব লাগে জবাব তো মই দিব নালাগে ঠিক আছে হয় কস কিছু কস মানুহ ট্রাইবেলত আছে সেইটো কিন্তু আমার এই যেটো কসটো নহয় সেইটো ৰাভা কস এইটো আমার মানে গাৰো অঞ্চলত আছে এইটো মানকাছা সাইডত আছে এইটো আমার আকৌ মানে আমার এই পৰ্বতজোৰা সাইডত আছে সেইটো কিন্তু আসলে ট্রাইবেল কস সেইটো কোনো আমার এই কস আসামিজি কস নহয় গতি মই ভাবো আপুনি এতিয়া সৰু কস হয় আপুনি সৰু কস এলোকে কোৱামতে আপুনি নিজকে কি বুলি ভাবে নিজকে আমি সৰু কস বুলি নাভাবো আমি বড়গছাৰী মূলৰে হয় কছাৰীৰ পৰা আপুনি বড়গছাৰী কছাৰীৰ চাওক সৰণীয়া কছ চাওক এতিয়া মই সৰণীয়া বুলি নকওঁ আমি অলপ আগুৱাই অহাটো হয় কাৰণ কছাৰী মূলৰ যিখিনি মানুহে অসমীয়া জাতি গঠনত প্ৰক্ৰিয়াত ভাগ লৈছিলে সেইখিনিয়ে দাস লেখে সেইখিনিয়ে ডেকা লেখে সেইখিনিয়ে সৰণীয়া লেখে সেইখিনিয়ে কেতিয়াবা চৌধুৰী লেখে কেতিয়াবা হাজৰিকা লেখে কেতিয়াবা মহলীয়া লেখে মই সেইকাৰণে কৈছোঁ যে নবহৰণীয়াই যদি ক'ৰবাত ভুল কৰিছে নবহৰণীয়া ভুল নহয় এইটো এইটো চৰকাৰৰ ভুল আজি আপুনি মৃদিনী মোহন চৌধুৰী ক'ব নেকি যে আপুনি অসমীয়া ভাষা মানে পঢ়ি লিখি অসমীয়া ভাষা মানে এটা পণ্ডিত হৈ কিনে আপুনি ভুল কাম কৰিলে ক'ব পাৰিব নেকি আজি যিবিলাক দাস ডেকা লেখা মানুহ আছে স্বাধীনতাৰ আগত যিবিলাক দুটা দুটা এম পি এম এল এ আছিলে জালুকবাৰী এম এল এ দাস আছিল চাম দাস আছিলে কোৰ্টত আমি ছাবমিট কৰা আছে যে তেওঁলোকক স্বৰ্গৰ পৰা মাতি আনি ক'ব নেকি যে আপোনালোকে ট্ৰাইবেল নাছিলে কুৱেশ্যনটো তাত নহয় নহয় আৰু ইয়াত মেইন বেমাৰটো হৈছে আমাৰ দুজন মিনিষ্টাৰ আছে ট্ৰাইবেলৰ এজন হল আমার বিশেষকে এই ক্ষেত্রে ইনভলভমেন্ট আছে রণজ পেগু ট্রাইবেল মিনিষ্টার আর আমার কি কয় উর্ষা গড়া ব্রহ্ম উর্ষা ব্রহ্ম বারে বারে যাই যা কয়েছে নবহরণীয়া এনেকা এনেকা ইলেকশন খেলিব নয় কারণ তেওঁলোকে অল্প নবসেনার প্রতি জেলাসি আছে নবহরণীয়ার আজি মেইনষ্ট্রিমর বা গোটেই অসমের মানুষে যি হিসাবে ভাবে জানে আমি যে মেইনষ্ট্রিমর মুভমেন্টত হেৰি লৈছিলোঁ তেওঁলোকৰ কাৰণে এলাজি কারণ তেওঁলোকে অসম ভাগ করার কারণে লাগিছিলে আমি অসমক মানে ইনটেক করার কারণে আমি কৈছোঁ নহয় কোকৰাঝাৰত গৈছিলোঁ আমি খোলাকে গৈছিলোঁ যে কোকৰাঝাৰত নবহরণীয়া থাকালে কোনো বৰলে নহব নহয় আমি আমার জায়গাত আছো তেওঁলোকে হাবে চালা নবহরণীয়া নহলে বলে নহয় গেলহেঁতেন পেগু ডাঙরে তেনেকুৱা কথা পেগু ডাঙরেও মানে মোটামুটি মেইন ষ্ট্ৰিমত নহয় তেওঁলোকত হেৰিত গৈ কেনে তেওঁলোকে আন্দোলন কৰিছিলে গতি তেওঁলোকৰ নবহরণীয়ার লগত অলপ মানে আছে এনেকুৱা ধৰণৰ যে ভাবিছে নবহরণীয়া যদি কালি কেতিয়াবা ৰাজনীতি হিচাপে যাব লাগে তেওঁলোকৰ চকীবিলাক হয়তো খালী হৈ যাব এনেকুৱা হৈ আছে সিহঁতৰ এটা চমু বিৰতি লৈছোঁ বিৰতিৰ পিছত স্বাগত আমাৰ সৈতে আজি আছে কোকৰাঝাৰৰ সাংসদ আৰু গণসুৰক্ষা পাৰ্টিৰ প্ৰাৰ্থী নৱহৰণীয়া ডাঙৰীয়া হৰণীয়া ডাঙৰীয়া দ্বিতীয় কথাটো যিটো মই সুধিব বিচাৰিছিলোঁ যে আপুনি তাত জিকাৰ মূলত যি কাৰণকেইটা আছিল প্ৰথমবাৰৰ জিকাৰ যি মূলৰ কাৰণটো আছিল প্ৰায় কোৱা হয় যে আপোনাৰ যি প্ৰাইম ভোটাৰ্ছ সেইসমূহ হ'ল নন বড়ো বা যিসকল অবড়ো আছে সেইসকল আজি ধৰি লওক 10 বছৰ হ'ল এতিয়াও সেই পৰিস্থিতি একেইনে আপোনাৰ যিসকল ভোটাৰ ৰাইজে যি আপোনাক ভোট দিব প্ৰথম হ'ল ইয়াৰ মূলতে যিবিলাক বিষয় আছে যে আমাৰ তাত যিখিনি নন টাইজ বা নন বড়ো লোক আছে তেওঁলোকে এজ এ সাংবিধানিক হিচাপে যিখিনি তেওঁলোকে অধিকাৰ পাব লাগে তাত তেওঁলোকে নাপায়
আজি মাটি কিনা বেচাৰ পৰা আৰম্ভ কৰি পেঞ্চনৰ পৰা আৰম্ভ কৰি আমাৰ বিপিএফে 17 বছৰ তেওঁলোকে হাঁহি মাটি এনেকৈ পঠালে আকৌ ইপিপিএলৰ মানে মোটামুটি আজি 3 বছৰ হৈ গ'ল লাষ্ট বিজেপি চৰকাৰৰ প্ৰায় 7 বছৰ 8 বছৰ হৈ গ'ল তেওঁলোকে বহুত প্ৰতিশ্ৰুতি দিছিলে গতিকে মানুহখিনি বুজি পায় যে ইয়াত এইখিনিতো ইমান সহজতে সম্ভৱ নহয় দ্বিতীয়তে এটা শান্তিৰ যিটো বিষয়টো যে এতিয়াও মই কালিও এজন আমাৰ কৰ্মীৰ কথা আহিছে তেওঁ কোনো কিছুমানে ফোনত ভাবুকি দিছে মই কৈছোঁ যে ফোনটো ৰেকৰ্ডিং কৰক মোক পঠাই দিয়ক কমচে কম মই ইলেকশ্যন কমিশ্যনত পঠাই দিম ঠিক তেনেকৈ মাজতে আপুনি পইচা কালেকশ্যন আকৌ পাৰ্টি হৈছিলে তে ৰাইজৰ এই ধৰণৰ সন্দেহটো আছে যে যদি কিবা কাৰণ নবহিনা নাথাকে আকৌ সেই আগৰ পৰিস্থিতি আহিব নেকি তৃতীয়তে ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত নবহনীয়া এটা আচলতে সমন্বয় শাকৰ নিচিনা হৈ আছে কালি যে হঠাৎ আমি হাৰি যাব লাগে ইয়াত আকৌ কোনোবা হিন্দু মুছলিম কোনোবা বড়ো এনেকুৱা ধৰণৰ যিবিলাক কণ্ডিশ্যন এইবিলাক আহি যাব আৰু কোকৰাঝাৰৰ মানুহখিনি আপোনালোকে জানে যে তেওঁলোকৰ মানে ইণ্ডাষ্ট্ৰী বুলি একো নাই সাধাৰণ সৰু সুৰা খেতি বাতি আছে সৰু সুৰা ব্যৱসায় আছে দুই চাৰি নিজৰ পৰিয়াল থৈ কিনে বাহিৰত কাম কৰিব যায় তেওঁলোকে বিচাৰে যাতে কমচে কম পৰিয়ালবিলাকত একো হানি বিঘিনি নঘটাওক আৰু তেতিয়া নবহনীয়া থাকিলে ইয়াতে আপুনি আৰু লাখ লাখ মানে আপুনি পুলিচ মিলিটাৰী দৰকাৰ নাই ইভেন মই আজি কৈছোঁ কালি যদি নবহনীয়া তাত হাৰিব লাগে হয় বিজেপি বুলডোজ হৈ যাব কিয় আপুনি দেখিছে কংগ্ৰেছৰ বহুত ভাল সংগঠন আছিল তাতে কিন্তু কংগ্ৰেছে সংগঠন ৰাখিব নোৱাৰিলে সেইকাৰণে কৈছোঁ বি টি চিৰ ক্ৰেডিট গছটো হাগ্ৰামা ক্ৰেডিট গছটো প্ৰমোদ তেওঁলোকে এই বস্তুটো ভালকৈ জানে যে নৱদা নহোৱা দিনৰ পৰা তেওঁলোকে কিন্তু বাকীখিনিক ধুনীয়াকৈ সানি পিটি কি হয় নহয় তেওঁলোকক কিন্তু এনেকুৱা কৰি পেলাব তেওঁলোকে আৰু কোনো দিনে তেওঁলোকে নিজৰ মানুহৰ কথা ক'ব নোৱাৰিব আজি হয়তো বিজেপিত গৈ কেনে কিছু মানুহে ভাবিছে যে নৱসেনা এইখিনি নোৱাৰিলেও আমি গৈ কেনে কিবা কৰিব পাৰিম এই ভাৱতে বহুত মানুহ গৈছে আৰু এইটো ইতিমধ্যে তেওঁলোকো গম পাইছে যে বিজেপি যিখিনি কথা কৈ কামটো কৰিব নোৱাৰে গতিকে সেইকাৰণে এতিয়াও সম্ভাৱনা এটা আছে যে আৰু আৰু ইণ্টাৰেষ্টিং কথা আমি ইভেন বড়ো সমাজকো কৈছোঁ যে আপোনালোকে যে নিজৰ মাজত কাৰণ এই বড়ো মুভমেণ্টত যিমান মানুহ মৰিছে তাৰ 1% কিন্তু বড়ো সমাজৰ মৰিছে আমাৰ বিশিষ্ট সাহিত্যিকবিলাক মাৰা গৈছে বুদ্ধিজীৱীবিলাক মাৰা গৈছে আমি যেতিয়া আলফাত আছিলোঁ যেতিয়া মুভমেণ্ট হৈছিল আফচো মুভমেণ্ট তেতিয়া আমি নলবাৰী পাৰ্টত এতিয়া যিটো বাক্সা হৈছে কাদঙাৰ পৰা বৰিমাখাৰ পৰা আদি কৰি এই গোটেই গাঁওবিলাকত কিন্তু আমি আলফা হিচাপে দি দিছিলোঁ যাতে তাত আফচুৰ কোকৰাঝাৰৰ পৰা আফচু আহি আক্ৰমণ কৰিব নোৱাৰে কাৰণ গাঁও গাঁও ঘেৰাও কৰিছিলে গাঁও গাঁও বহুত বহুত মানুহ মাৰিছিলে আফচুৱে আক্ৰমণ কৰিছিলে হাঁ তে ভলেণ্টিয়াৰ ফৰ্চ আছিলে তেতিয়া আমি আমাৰ মিটিং দা আছিলে পিয়ুষ দা আছিলে আমি আছিলোঁ এনেকৈ আমি কি কৰিছিলোঁ আমাৰ যিবিলাক বন্ধুপতি আমাৰ যিবিলাক সৈনিক আছিলে আমি বড়ো গাঁওবিলাকত দিছিলোঁ যাতে ইয়াত কোনো আহি গুলি কৰিব নোৱাৰে তেওঁলোকেও জানে যে আমাৰ আলফা ল'ৰা থকা বুলি ক'লে তেওঁলোকে আহিব নোৱাৰিলে আগে সেইসকল এন ডি বি হিচাপে যেতিয়া পাহাৰত আছিল আমাক পাইছিলে আমাৰ লগত খুব ভাল সম্পৰ্ক আছিল আজি গোটেই মানুহবিলাকে কিন্তু এটা বলটো কৰিছে যে হয়তো বড়োলেণ্ডৰ নামত যিটো মুভমেণ্ট হৈছিল তাত যিখিনি ক্ষয় ক্ষতি হ'ল সেইটো বড়ো সমাজক বেছি ক্ষতি কৰিলে হয় আজি বি টি চি পাইছে কিবা পাইছে সেইটো বেলেগ কথা কিন্তু ক্ষতি কৰিছে মই তেওঁলোকেও কৈছোঁ যে আপোনালোকে এই ৰাস্তাটো লোৱাৰ সলনি আমি যেনেকৈ আজি অল অভাৰ ইণ্ডিয়াত গোটেই আদিবাসীবিলাকক ট্ৰাইবেলবিলাকক লগ কৰাৰ কাৰণে এটা চলাইছোঁ সেই প্ৰচেষ্টা যদি তেওঁলোকে চাই এইবাৰ আপোনালোকে ক'ত ক'ত মানে আপোনালোকে ওদালগুৰি দিছে আমি ডিফুত দিছোঁ আমাৰ 1972 বেটছৰ আই এছ অফিচাৰ আছিলে তেওঁ আই এছ কেডাৰ ৰেভিনিউ ছাৰ্ভিচৰ মাৰাক ডাঙৰীয়া তেওঁ তাত খেলিব ঠিক তেনেকৈ আমাৰ নগাঁৱত এজন ইঞ্জিনিয়াৰ আছে বহুত ডেকা ল'ৰা তেওঁ ছ'চিয়েল ৱৰ্কাৰ তেওঁক আমি অলৰেডি কালি ঘোষণা হৈ যাব ৰাহানুদ্দিন তাৰপিছত তৃতীয়তে আমাৰ পি এইচ ডি কৰা ডক্টৰ স্বৰ্ণা দেৱী তেওঁ খেলিব মংগলদৈৰ পৰা দৰং ওদালগুৰি এৰিয়া আমি নিজে থাকিম কোকৰাঝাৰত ঠিক তেনেকৈ আজি ধৰি লওক বেংগলত মোটামুটি 3 কেন্দ্ৰ হয়তো আমাৰ ফাইনেল হ'ব আজি আমাৰ জেনেৰেল ছেক্ৰেটাৰী গৈছে ঠিক তেনেকৈ যোৱা আমাৰ হেৰিত 7 মানে কেণ্ডিডেট ৰেডি হৈছে ইপিত লৰাৰ কাৰণে ইউপিত 8 থাকিব আৰু বেছি হৈ যাব গণসুৰক্ষা পাৰ্টি ফালৰ পৰা গণসুৰক্ষা পাৰ্টিয়ে পশ্চিমবংগত 3 প্ৰাৰ্থী দিব হয় আজি 3 প্ৰাৰ্থী 7 প্ৰাৰ্থী ইপিত 8 থাকিব হয়তো বাঢ়িবও পাৰে কাৰণ লাষ্ট ফেজলৈকে আছে কাশ্মীৰত 1 অলৰেডি ডিক্লেয়াৰ হৈ গ'ল আৰু 2 হয়তো হ'ব পাৰে ঠিক তেনেকৈ আপোনাৰ উৰিষ্যাত 2 ডিক্লেয়াৰ হৈ গৈছে ঠিক তেনেকৈ ঝাৰখণ্ডত 2 ডিক্লেয়াৰ হৈ গৈছে প্ৰাৰ্থীটো দিছে জিকাৰ সম্ভাৱনীয়তা কিমান চাওক নে দলৰ অস্তিত্বটো বজাই ৰাখিব দিছে মই আজিয়ে নকওঁ যে কিবা মিৰাকল হ'ব আমাৰ 100 প্ৰাৰ্থী লৈও পাৰে কিন্তু তাৰ পৰা যে 50 লৈ জিকিব এনেকুৱা নহয় প্ৰথম হ'ল গণসুৰক্ষা পাৰ্টি প্ৰচাৰ প্ৰসাৰটো হ'ব মানে অপজিশ্যনৰ যিটো ফৰাম আছে তাত আছেনে আমি ইণ্ডিয়াতো নাই এনডিএতো নাই এতিয়া কথাটো হ'ল 10 আপুনি কি কৰিলে চাওক 10 কি কৰিছে মই নকওঁ আমাৰ জনতাই ক'ব ৰাইজে এটা কথাই কৈছিল মোক যে আপুনি পাৰ্লিয়ামেণ্টত গৈ ঘুমাই থাকক কোনো দিনে যাতে অসম বিভাজন কৰিম বুলি বড়োলেণ্ডৰ নাম তাতে কোনো আঙুলি ক'ব নোৱাৰে
কোনো দিনে কোনো তাতে গৈ কেনে চলাখুলি ক'ব নোৱাৰে ইয়াত বাংলাদেশে মাৰা গৈছে ঠিক আছে সেইটো কাৰণে আপোনাক তালৈ পঠিয়াইছে আপুনি চাওক এম পি এম পি এটা লিমিটেশ্যন আছে যদি পাচলি প্ৰধানমন্ত্ৰী আপুনি সমস্যা বহুত ক'লে হয় হয় বড়োলেণ্ডৰ হয় সেইটোৰ সমাধান হকে আপুনি কি কৰিলে সমাধানৰ এটাই আশা যে তেওঁলোকৰ লগত হীৰাখনে আছে নৱখনে আছে গতিকে আজি পিছ আছে কালিলৈকে আমি অধিকাৰটো পাম গতিকে শান্তিটো থাকিলে মই কৈছোঁ নহয় যে যেতিয়া তেওঁ এজন তামিলনাডুত মানে মুম্বাইত কাম কৰিব যাব তেওঁ চাগে যে পৰিয়ালটো যাতে ভালে সুখে দুখে থাকে যাতে তেওঁলোকৰ গুণ্ডগোলটো নহয় দৰং ওদালগুৰিত আপোনালোকৰ যি প্ৰাৰ্থী হয় তাততো ধৰি লওক এতিয়া বি পি এফৰ প্ৰাৰ্থী দিছে হয় আৰু বি পি এফ আৰু ইউ ডি এফৰ ছাপৰ্টো আছে হয় তেনে পৰিস্থিতিত আপোনাৰ প্ৰাৰ্থীগৰাকীৰ চাওক দৰং ওদালগুৰি কথাটো এনেকুৱা আমাৰ এইবাৰ প্ৰায় ছয়টা সমষ্টি আমাৰ বি টি চিৰ পৰা গৈছে আৰু বি টি চিৰ মানুহখিনি ভালকৈ জানে কাৰণ দিলীপ শইকীয়া কোনোদিনে কোনো কাৰণতে আমাৰ বি টি চিৰ কথা একো কোৱা নাই পাৰ্লিয়ামেণ্টত গতিকে বিজেপি বুলি কোনোবাই দিব ভাল পালেও তেওঁলোকেও জানে মোদীক মানে মংগলদৈ চিটটো নহ'লেও চলি যাব মোদীৰ কাৰণে 400 আছে 400 এটা কমিলেও কোনো কথা নাই দ্বিতীয়তে আমাৰ যিজন কেণ্ডিডেট তেওঁ প্ৰায় 25 বছৰ ধৰি শিপিনীবিলাকৰ লগত কাম কৰি আছিলে মহিলাবিলাকৰ লগত মহিলা সবলীকৰণ যথেষ্ট তেনেকুৱা শিপিনীৰ লগত কাম কৰি আছে লগতে মহিলাই কিন্তু এইবাৰ বিজেপিকে ভোট দিব হয় কমন মহিলাই দিব কিন্তু যিবিলাক অলপ চেঞ্চ আছে হেৰি আছে তেওঁলোকে হয়তো আৰু কোকৰাঝাৰটো অলপ বেলেগ কথা আৰু তৃতীয়তে আপুনি যিটো এয়াৰ ডিফৰ কথা কৈছে আজি হয়তো এয়াৰ ডিফে বি পি এফক চাপৰ্ট দিছে কিন্তু আপোনালোকে ভাইৰেল হৈ আছে আপুনি দেখিব তেওঁলোকৰ এম এল এ এজন আকৌ মানে দিলীপ শইকীয়াৰ লগত ঘূৰি আছে ঠিক আছে গতিকে এয়াৰ ডিফ নিজে কনফিউজ তেওঁলোকে বি পি এফক ভোট দিব ক'লেও মাইনৰিটি সমাজ এইবাৰ বি পি এফক ভোট নিদিয়ে একাপ একাপ চাহো খায়ো যেতিয়া ৰাজপথৰ ৰাজনীতি সেই গোটেই ফৰ্মেটটোৱে চেঞ্জ কৰিবলৈ চাহ খাই খাই কথা পাতোঁ থেংক ইউ গতিকে মই ভাবোঁ যে মাইনৰিটিৰ এটা ছেকশ্যন যিবিলাক অলপ কনচিয়াছ হয় আমি ভাবোঁ যে 50% ভোট হয়তো এইবাৰ কোকৰাঝাৰৰ লগতে দৰং ওদালগুৰিত আমাৰ ফালে আহিব আৰু বিশেষকৈ আমাক যিখিনি বি টি ডিৰ ভিতৰত সোমাই গ'ল মাইনৰিটি তেওঁলোকেও জানে যে যিটো ৰাস্তাইদি সোমালে সেইটো ৰাস্তাই ওলাব লাগে সেইটো ওলাৰ কাৰণে কেৱল নৱখনে জানে ৰাস্তাটো আপুনি আপুনি নগাঁৱৰ প্ৰাৰ্থী দিছে এজন ইঞ্জিনিয়াৰ প্ৰাৰ্থী দিছে যুৱকক প্ৰাৰ্থী দিছে এতিয়া কথাটো হ'ল এক প্ৰকাৰে আপুনি বিজেপিক সহায় কৰি থকা নাই নে নগাঁও তেতিয়াহ'লে মই তেওঁলোকক সেই কথাটো কৈছিলোঁ যে এই কথাটো যে ব্লেম তেওঁলোকে খোলাকৈ কৈছে যে প্ৰথম হ'ল তাতে মাইনৰিটিৰ কাৰণে দুটা পাৰ্টি আছে এটা হ'ল এআইডিএফ এটা কংগ্ৰেছ আৰু খুব শক্তিশালী প্ৰাৰ্থী কিন্তু ইলেকশ্যনৰ সময়ত পদলৈ বদলৈ কথা নাই যে কি কৈছে প্ৰথম কথা হ'ল যিহেতু মাইনৰিটি বহুল মুছলিম বহুল তাত এজন কংগ্ৰেছে মুছলিম কেণ্ডিডেট আছে এক নম্বৰ কথা দুই নম্বৰে পদ্মত বদলৈ ডাঙৰ কাৰ কেণ্ডিডেট নহয় তেওঁ আছিলে তেওঁ আচলতে বাহিৰৰ মানুহ আছিলে তেওঁ তাত আহিলে দ্বিতীয় কথাটো তৃতীয় কথাটো পদ্মত বদলৈ ডাঙৰীয়া নগৰৰ কাৰণে এনেকুৱা বহুত কিবা কৰা নাই যে য'ত পদ্মত বদলৈ ভোট দিবই লাগিব এইকেইটা হ'ল তেওঁলোকৰ কথা মোৰ কথা নহয় দেই তৃতীয়তে তেওঁলোকে কৈছে যে আমিনুলৰ কথাটো বা এয়াৰডিফৰ কথাটো এয়াৰডিফক অলৰেডি আজমল চাহাবে এয়াৰডিফে কি কৰে ডাঙৰ কথা নহয় কিন্তু এটা নেৰেটিভ মানে ক্ৰিয়েট হৈছে যে এয়াৰডিফ যেন বিজেপিৰ বি টিম তো সেইকাৰণে কৈছোঁ অপশ্যন কি আছে অপশ্যনটো আৰু সুৰেশ বৰা হ'ব নোৱাৰে আমি সেইকাৰণে অপশ্যনৰ ভিতৰত আমি ৰাজনীতিক দিছোঁ এতিয়া এতিয়া সংখ্যালঘুৰ ডাঙৰ নেতা কোন মানে আপুনি নে বদৰুদ্দিন আজমল চাওক সংখ্যালঘুৰ মাজত নেতাৰ অভাৱ নাই ডাঙৰ নেতা কোন এতিয়া আপুনি দাবী কৰিলেই যদি নৱশৰণীয়া আহিল মানে সংখ্যালঘু নিশ্চিন্তে শুব পাৰিব এওঁলোকে কৈছে কি যে নৱশৰণীয়া কেৱল সংখ্যালঘু নেতা নহয় নৱশৰণীয়া এই ধৰণৰ লাঞ্ছিত বঞ্চিত নিপীড়িত লাখ লাখ মানুহৰ এটা চিম্বলিক প্ৰতিনিধি বড়ো ভোটখিনি টাৰ্গেট কৰা নাই আপুনি চাওক বড়োৱে আপুনি ভোট নিদিব আপুনি আচৰিত হ'ব এইবাৰ বড়ো ভোট যদি আমি 50,000 পাই যাওঁ আপুনি আচৰিত হ'ব মই সেইকাৰণে একো কোৱা নাই দিয়া কাৰণ বড়ো ভাইসকলে যিসকল ফাণ্ডামেণ্টেলিষ্ট আছে যিসকলে জানে তেওঁলোকে জানে যে নৱশৰণীয়াই এটা ডাঙৰ কাম কৰি আছে গোটেই ভাৰতবৰ্ষত যিমান হয় গোটেই ভাৰতবৰ্ষত যিমান ট্ৰাইবেল লগ আছে আপুনি 70 কোটিৰ ওপৰত আছে আমি সকলোকে একলগ কৰাৰ কাৰণে লাগি আছোঁ আমি কৈছোঁ 47টা ট্ৰাইবেল ছিটৰ এম পি মেইন 3টা বিন্দু যি বিন্দুত আপুনি এইবাৰ নিৰ্বাচন খেলিব প্ৰথম হ'ল আমি কৈছোঁ যে এটা মহাবদলাৰ প্ৰয়োজন আছে এটা আমূল পৰিৱৰ্তন প্ৰয়োজন আছে এক নম্বৰ কথা আমি চবতে কৈছোঁ ঠিক তেনেকৈ আমি কৈছোঁ যে সকলোকে ৰোজগাৰ হ'ব লাগে ৰোজগাৰ ক্ষেত্ৰত পৰম্পৰাগত যিবিলাক মানে হেৰি আছে আমাৰ খেতি বাতিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ হেণ্ডিক্ৰাফ্ট বনোৱা কিবা সেইবিলাক এনকাৰেজ কৰিব লাগে আমি কৈছোঁ যে আপোনালোকে সাধাৰণ 10-15 কৰি আছে সেইবোৰ আপুনি ফিল্ডত যাই দেখিব যে মোৰ সমষ্টিৰ হাজাৰ হাজাৰ মানুহ কেলৈ বাহিৰত কাম কৰিব যাব লগা হৈছে ইয়াত কিমান ৰোজগাৰ আছে ইয়াতে এটা ইণ্ডাষ্ট্ৰি বনাইছে না কিবা এটা কিবা কৰিছে একোতো কৰা নাই কৰা
দুটামান খুব খৰকেতিয়া প্ৰশ্ন। প্ৰথম কথা হ'ল বিজেপিৰ যি দাবী যে এইবাৰ 400টা ভোট পাৰ হৈ যাব, আপুনিও তাতে বিশ্বাস কৰেনে পাৰ হৈ যাব? মইতো বিশ্বাস নকৰোঁ, কাৰণ এইবাৰ বিজেপিৰ বাঢ়িব নহয় কমিব লাগে, কমিব লাগে। দ্বিতীয় কথাটো হ'ল যে এইবাৰ প্ৰায় সমীক্ষাই কৈছে যে কোকৰাঝাৰৰ আসনটো BPFয়ে জিকিব। মই তেওঁলোককে সুধিছোঁ যে সমীক্ষা আপোনালোকে থৈ দিয়ক, দুবাৰ সমীক্ষাত নৱশৰণে হাৰাইছিলে, নৱশৰণে জিকিলে, BPFয়ে য'ত ভাল দিনত জিকিব নোৱাৰিলে, তাৰপিছত যদি কোনোবাই কয় এতিয়া সমীক্ষকসকলক ৰাইজে সন্দেহ কৰিব যে এওঁলোকে আচলতে সমীক্ষা কৰিছে নে কাৰোবাৰ কিবা সমীক্ষা কৰিছে। অ'কে, তৃতীয় কথাটো হ'ল ধুবুৰী আপোনাৰ একেবাৰে কাষত। হয়, ধুবুৰী কোৱা হৈছে যে এইবাৰ সংঘৰ্ষ খুব তুমুল হ'ব। ধুবুৰীত সঁচাকৈ আজমলৰ কাৰণে চেলেঞ্জ আছে। গোটেই ইণ্ডিয়া নেৰেটিভটো যিটো হৈছে যে আজমলক বহুতে ভাবিছে বিজেপিৰ বি টিম, সেই হিচাপে এনেকুৱা নহয় যে ৰকিবুলে ভোটটো পাব, কাৰণ ৰকিবুলৈ তেওঁ নিজৰ তাৰে মানুহ নহয়, কিছু অলপ হেৰি আছে। আপুনিও নহয়তো, হা তেওঁলোক আপুনি ৰকিবুলক ক'লে তাৰ মানুহ নহয়, আপুনি প্ৰদ্যুতক ক'লে তাৰ মানুহ নহয়, আপুনিতো কোকৰাঝাৰৰ মানুহ নহয়। আচলতে যদি আপুনি কেৱল সেইটো চাই তেনেকুৱা ধৰণৰ হয়, কিন্তু আমি দুইভাগে তাতে এম পি হৈ আছোঁ আৰু লগতে আমাৰ প্ৰদ্যুতটো এবাৰ হৈছে, আমি বাহিৰ হৈও জিকি আমাৰ গোটেই মানে ঘৰ বাৰী কিবা কিবি প্ৰায় বৰমাতে আছে, সেইটো কোকৰাঝাৰ পাতত পৰে, তামোলপুৰ পাতত নহয়। তামোলপুৰ পাতটো আমাৰ অলপ মিচিং হোৱাৰ নিচিনা হৈছে, আচলতে মই সেইফালে থকাৰ কাৰণে সেইটো ৰাইজে ডাইৰেক্ট যাতে নধৰে, আমি মোটামুটি এতিয়া কোকৰাঝাৰৰ মানুহ। আপুনি মানে তামোলপুৰক বাই বাই দি দিলে? তামোলপুৰত বাই বাই নহয়, তামোলপুৰ আমাৰ অলপ সেইটো কমি গৈছে, বিভিন্ন টেকনিকেল কাৰণটো হৈছে, ধৰি লওক সেইফালে আমি বেছিকৈ যাব লাগে, আৰু যিখিনি কাম বাকী আছিলে সেইখিনি কামটো ইলেকশ্যন কমিশ্যনে কৰি দিলে। এয়া আছিল নৱশৰণীয়া ডাঙৰীয়া আত্মবিশ্বাস এইবাৰ তুংগত, দ্বিতীয়বাৰ কৈছে হেট্ৰিক হ'বই, ৰিজাল্ট বহুদিনলৈকে আছে, প্ৰথমে 27 তাৰিখে সৰু পৰীক্ষা এটা আছে, তেখেতে কৈছে সেই পৰীক্ষা উত্তীৰ্ণ হ'বই, যদিও উত্তীৰ্ণ নহয় তেতিয়াহ'লেও তেখেতৰ হাতত বি প্লেন, চি প্লেন, ডি প্লেন, এনেকুৱা বহুত প্লেন আছে। এতিয়া কি হয় সেয়া আগন্তুক সময়ে ক'ব। আৰু নৱশৰণীয়া ডাঙৰীয়া, প্ৰথম কথা হ'ল সূৰ্যৰ পৰা ওলাই আহি এনেকুৱাকৈ বাহিৰত আহিলে যে সেয়া বহুত ধন্যবাদ আপোনাৰ। বহুত ধন্যবাদ।